বোকাহাটৰ গজৰাজ হোটেলত উপস্থিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কলৰ পাতত পুৰি আৰু পেৰাৰ সোৱাদ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰী হোৱাৰ আগতেও এই হোটেলতে পুৰি চাহৰ জুতি লৈছিল আৰু আজিও পাহৰা নাই। পুৰি আৰু পেৰা হোৱা গজৰাজ হোটেলতে মুখ্যমন্ত্ৰীগৰাকীয়ে আগন্তুক অসমৰ 4খন বিধানসভা সমষ্টিক এক সংখ্যাগৰিষ্ঠত জয়লাভ কৰিব বুলি মত পোষণ কৰে। মুখ্যমন্ত্ৰী সংগ দিয়ে বিধায়িকা আঙুলতা ডেকা আৰু জগদীশ ফুৱাই অসমৰ ৰাইজলৈ আগন্তুক দুৰ্গা পূজাৰো শুভেচ্ছা জ্ঞাপন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। সৰ্বজন বিদিত হয়নে বাৰু? গতিকে এইটো এটা নতুন ইতিহাস বিতি, এইটো পূৰ্বৰ পৰাই এইটো সৰ্বজন বিদিত হয়নে বাৰু? গজৰাজ যিখন হোটেল, এই হোটেল ইতিহাস বিতি, এইটো পূৰ্বৰ পৰাই এইটো সৰ্বজন বিদিত হয়নে বাৰু? আৰু কালি সন্ধিয়া, সোমবাৰে সন্ধিয়া বোকাহাটৰ গজৰাজ হোটেলত এইদৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত হয়। লগতে কৰপাতত পুৰি আৰু পেৰাৰ সোৱাদ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে মুখ্যমন্ত্ৰীগৰাকীক সংগ দিয়ে বিধায়িকা আঙুলতা ডেকা আৰু জগদীশ ফুৱাই। লগতে অসমৰ ৰাইজক আগন্তুক দুৰ্গা পূজাৰো শুভেচ্ছা জ্ঞাপন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। গজৰাজ যিখন হোটেল, এই হোটেলখন মই ছাত্ৰ অৱস্থাৰ পৰাই যেতিয়াই গুৱাহাটী অহা যোৱা কৰোঁ তেতিয়াই ইয়াত এটা আইটেম খাই অত্যন্ত ভাল লাগে। কলপাতত দিয়া পুৰি আৰু আলুৰ মানে যিটো মানে গ্ৰেভি, যিটো আলুৰ জোল, আলুৰ এই আঞ্জাখন খাই খুব ভাল লাগে। আৰু ইয়াত বিশেষকৈ পেৰাটো আছে, গতিকে ইয়াৰ লোভ সামৰাটো বৰ কঠিন কাম। মুখ্যমন্ত্ৰী হোৱাৰ পৰা অৱশ্যে মই অহা যোৱাটো কম হৈছিল, কিন্তু যাই কি নহওক আজি মই ইয়ালৈ আহিলোঁ আৰু তৃপ্তিৰে মোৰ সতীৰ্থসকলৰ ফণীন্দ্ৰনাথ শৰ্মা, জগদীশ ভূঞা সকলোৰে সৈতে আজি ইয়াত আমি তৃপ্তিৰে পুৰি খালোঁ আৰু লগতে আলু ভাজি খালোঁ আৰু পেৰাও খালোঁ। আৰু মই ভাবোঁ যে এনেধৰণে আমি জনসাধাৰণৰ সৈতে মৰম চেনেহৰ যোগেদি মিলিপ্ৰীতিৰে থাকিব লাগিব আৰু সমাজখনৰ মহানতাটো জনসম্পৰ্কৰ যোগেদিহে উপলব্ধি কৰা যায়। আজি বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ যিটো সমন্বয়, সেইটো গঢ় দিয়াৰ ক্ষেত্ৰত অসমৰ জনগণে যিখিনি মানৱীয় অনুভূতিৰে কাম কৰাৰ ইচ্ছা প্ৰকাশ কৰিছে, দৃষ্টান্তমূলক পদক্ষেপ লৈছে, তাৰ বাবে মিলাপ্ৰীতি বৃদ্ধি হৈছে। আৰু আমি সকলোৱে 3,30,00,000 লোকে 33খন জিলাত বসবাস কৰা পাহাৰ ভৈয়াম, আমি সকলোৱে গজৰাজ যিখন